চাওক এয়া দাৰাগাঁও বাক্সা জিলাত অৱস্থিত। ইয়াতে আছো, খুবেই বেছি ভাল লাগিছে। পিছফালে কিমান পাহাৰ, এয়া ভূটানৰ পাহাৰ, গোটেই খুব ধুনীয়া পাহাৰ। আহিলে সৌন্দৰ্য উপভোগ কৰিব পাৰিব, লগতে ৰিলেক্স হ'ব পাৰিব। ইমান ধুনীয়া ঠাণ্ডা পানী, গা চা ধুব পাৰিব, খুবেই বেছি ভাল লাগিব ফ্ৰেণ্ডছ। আল্টিমেট ফিলিংছ দেখিছে নহয়, গা চা ধুই আছোঁ পূৰা, বহুত ঠাণ্ডা ফ্ৰেণ্ডছ। আৰু আপোনালোকৰ যদি অহা নাই, আহক, বহুত বেছি ভাল লাগিব। হাতী নাম কি তোমাৰ? কিছুমান বৰ্মন। অঁ, ক'ৰ পৰা আহিছা? নলবাৰীৰ পৰা। কেনেকুৱা লাগিছে গাখন? ইয়াতে আহিলে একো লেনদেন যাব দৰকাৰে নাই, একদম ফিলিংছ বঢ়িয়া। আৰু কেতিয়া আহিছিলা? আৰু অনা নাই, ফাৰ্ষ্ট টাইম। ফাৰ্ষ্ট টাইম আহিছে, কিমান সময় হ'ল ইয়াতে থাকিব? এক ঘণ্টামান হ'ল। যাব মন যোৱা নাই কিজানি? কেনেকুৱা গৰম ঠাণ্ডা নে? ঠাণ্ডা পূৰা, পূৰা ঠাণ্ডা না? গাড়ী ভাল লাগিছে, মজা। আৰু চাওক, সকলোৱে গা ধুই আছোঁ, খুব বেছি ভাল লাগিছে। ভাইটিজন লগ পালোঁ, মোৰ চেনেল বাৰু যোনটো বেজবৰুৱা ব্লগ, আৰু মই গাছত দেখি আছোঁ, বম ফুটি আৰু বম এনজয় ফ্ৰেণ্ড। ভিডিঅ'টো সম্পূৰ্ণভাৱে এখনলৈকে চাব, বহুত কষ্ট কৰি ভিডিঅ'টো কৰিছোঁ, আৰু আহোঁতে বহুত কষ্ট কৰি কৰি আহিছোঁ ইয়ালৈকে দাৰাগাঁও। আহি পাওঁতে বহুত টাইম লাগিলে, আৰু আপোনালোকে চাবচোন, আৰু পিকনিক প্লেচ আল্টিমেট মানে ইয়াতে। আৰু ক'ত পুৰা আছে উঠাই আনিব খোজে, হ'লেও আছোঁ, গাছা দিছোঁ, বহুত ভাল লাগিছে। আৰু আপোনালোকে আহিব নালাগে, ফাৰ্ষ্ট নিকাশী আহিব লাগিব, নিকাশীৰ পৰা বেছি দূৰ নহয়, 5-6 কিলোমিটাৰ হ'ব দাৰাগাঁও। আহিব আৰু চাওক, বাইদেউ ক'ৰ পৰা আহিছে? অঁ, নলবাৰীৰ পৰা। কেনেকুৱা লাগিছে বাইদেউ ফিলিংছ? ফাৰ্ষ্ট টাইম আহিছে। সিহঁতৰ ভাইটি এটা গাড়ী আছে। অঁ ভাইটি, ক'ৰ পৰা আহিছা? মিছলপুৰ। অঁ, ফাৰ্ষ্ট টাইম আহিছে নে আগতে আহিছা? আগতে আহিছা, ওচৰৰে হয়। আপোনালোক দেখোন পিছফালে দেখিছেনে, এখন ভূটান পাহাৰ। আৰু এতিয়া তাত ফ্ৰেণ্ডছ পানী ওপৰৰ পৰা বাগৰি আহে, যেতিয়া পানী উঠি আহিছে মানে ইয়াৰ পৰা বাগৰি আহে। চাওক কিমান ধুনীয়া এটা পৰিৱেশ। আৰু তলফালে চাওক, গোটেই শিল ধুলে গা, অলৰেডি বহুত গাঁও মই গা ধুলোঁ, আৰু বহুতে বেছি ভাল লাগিছে। আৰু চাওক পানী বহুত ফ্ৰেণ্ডছ। আপোনালোকে যদি আহিবলৈ বিচাৰে বিউটিফুল দাৰাগাঁৱত, অসম ভূটান সীমান্তত অৱস্থিত, প্ৰথমে আহিব লাগিব নলবাৰী বৰমা, বৰমাৰ পৰা আহিব লাগিব মুছলপুৰ, মুছলপুৰৰ পৰা আহিব লাগিব নিকাশী, নিকাশীৰ পৰা আহিব লাগিব দাৰাগাঁও। আৰু যদি আপোনালোকে মঙলদৈ আহে, তেতিয়াহ'লে আহিব লাগিব প্ৰথমে পানেৰী, টঙলা পানেৰী, তাৰপৰা আহিব লাগিব আপোনালোকে নিকাশী। আৰু আপোনালোকে যদি ৰঙিয়াৰে আহে, প্ৰথমে আহিব লাগিব কুমাৰীকাটা, তাৰপৰা আহিব লাগিব নৱস্তি, নৱস্তিৰ পৰা নিকাশী, নিকাশীৰ পৰা আহিব লাগিব দাৰাগাঁও। অলপ এয়া পৰিৱেশটো চাইছোঁ, পিছফালে পাহাৰখন চাইছোঁ, চাওক পাহাৰখন কিমান ধুনীয়া। আৰু আপোনালোকে আহিছে নে নাই দাৰাগাঁও? যদি আহিছে, মোৰ ভিডিঅ'টো চাই আছে, কমেণ্টত জনাব। আৰু যদি অহা নাই, তেতিয়াহ'লে মোৰ ভিডিঅ'টো সম্পূৰ্ণভাৱে শেষলৈকে চাব ফ্ৰেণ্ডছ। চাওক পৰিৱেশটো একদমেই, পাহাৰখন দেখিছে নহয়, ভূটান পাহাৰ, ভূটান পাহাৰৰ পৰা নামি আহিছে পানী, পানী পুৰা ঠাণ্ডা পানী, পৰিষ্কাৰ পানী, গ্ৰেট ফিলিংছ ফ্ৰেণ্ডছ। আৰু বহুত বেছি ভাল লাগিছে, এনেকুৱা এটা ফিলিংছ দেখিছে। মইও গা চা ধুলোঁ, আৰু বহুত থাকিলোঁ, গা ধুলোঁ। এইটো দৰাগৰ যোনটো নদী আছে আৰু যোনটো নিজৰা আছে, এইটোত গা ধুলোঁ, খুবেই বেছি ভাল লাগিলে। যথেষ্ট মানুহে এইফালে গাড়ী দেখিছেই নহয় পিছফালে, আৰু এইফালে চাওক গাড়ী, কিমান গাড়ী দেখিছে নহয়। আৰু হাই ফ্ৰেণ্ডছ, গাড়ী দেখিছে নহয়, গাড়ী দেখি আপোনালোকে অনুমান কৰিব পাৰিছে কিমান বেছি মানুহ আহিছে। আৰু পাহাৰৰ ওচৰতে খুব ধুনীয়া পিকনিক প্লেচ আছে, আপোনালোকে খুব ধুনীয়াকৈ পাহাৰৰ সৌন্দৰ্য উপভোগ কৰি কৰি খুব ধুনীয়াকৈ খাব পাৰিব, আৰু খুব ধুনীয়াকৈ ফুৰিব পাৰিব, আৰু খুবেই এটা আল্টিমেট পৰিৱেশ। মোৰ আহি বহুত বেছি ভাল লাগিছে, আপোনালোকৰো নিশ্চয় ভাল লাগিব।
আর আপনাদের যদি এই গরম দিনত অল্প সময় শান্তিত কটাব বিচার রিলেক্স যাব বিচার তাহলে আহক এই দারাগাঁওত আর চাওক এটা বজার সজার আজিকালি একো প্রবলেম নাই খুব ধুনিয়া করে বহুত দোকান আছে খাওয়ার দোকান আছে আপনাদের সকলো বস্তু পাই যাব আর পরিবেশ তো কবই নালে কিমান বেশি ধুনিয়া পরিবেশ আহক বহুতে বেশি ভাল পাব এই ভিডিও খিটা সামরিবলে নেক্সট ভিডিওত আকৌ লগ পাম আপনাদের সাথে থাকবো মোর ভিডিও অনলি অন যুটিউব বেজবাৰুৱা ব্লগস।